অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে মূল্যবৃদ্ধিৰ ওপৰত কথা ক'বলৈ গৈ শাক পাচলিৰ দামৰ ক্ষেত্ৰত মিয়াসকল দায়ী বুলি কৈছে। ঠিকে আছে, আমি ধৰি ল'লোঁ যে শাক পাচলিৰ দামৰ ক্ষেত্ৰত মিয়াসকল দায়ী। ডিজেল পেট্ৰল দাম বঢ়াৰ কাৰণে কোনে দায়ী? মিয়াসকল দায়ী নেকি? ৰন্ধন গেছ দামৰ দাম বঢ়াৰ ক্ষেত্ৰত কোনে দায়ী? মিয়াসকল দায়ী নেকি? আজি এইখন চৰকাৰ অহাৰ আগতে ৰন্ধন গেছৰ দাম আছিল 450 টকা, এতিয়া সেই ৰন্ধন গেছৰ দাম পালেগৈ 1100 টকা। গতিকে প্ৰতিটো ডিপাৰ্টমেণ্টত, প্ৰতিটো ছেক্টৰ শাক পাচলিৰ পৰা অত্যাৱশ্যকীয় সকলো সামগ্ৰীৰ ওপৰত দাম বাঢ়িছে। গতিকে কেৱল মিয়াসকলৰ ওপৰত দোষাৰোপ কৰি এই চৰকাৰখনে তেওঁলোকে কি বুজাব বিচাৰিছে? গতিকে আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ তৰফৰ পৰা এই কথা বতৰাবোৰক ধিক্কাৰ দিছোঁ। এনেকুৱা কথা বতৰা আচলতে কোনো কাৰণতে গ্ৰহণযোগ্য নহয়। মূল্যবৃদ্ধি হ্ৰাস কৰিব নোৱাৰাটো চৰকাৰৰ বিফলতা, আৰু এই বিফলতা ঢাকিবৰ কাৰণে তেওঁলোকে অন্য এটা জনগোষ্ঠীক তেওঁলোকে দোষাৰোপ কৰিছে। এইখন আপোনালোকৰ চৰকাৰ চলি আছে, এইখন আপোনালোকৰ চৰকাৰ চলি আছে, এইখন মিয়াৰ চৰকাৰ নহয়, এইখন বিজেপি চৰকাৰ চলি আছে। ইয়াত যদি কোনোবা জনগোষ্ঠীয়ে মূল্য বৃদ্ধি কৰিছে, সেই মূল্য বৃদ্ধি কমোৱাটো আপোনালোকৰ দায়িত্ব। আপোনালোকে মূল্য বৃদ্ধি কমাব পাৰে, আপোনালোকৰ দায়িত্ব আছে, কিন্তু আপোনালোকে সেই নকৰি আপোনালোকে কৈ দিলে যে তেওঁলোকে মূল্য বৃদ্ধি কৰিছে। গতিকে তেনেকুৱা কথা বতৰাবোৰ আচলতে কোনো কাৰণতে গ্ৰহণযোগ্য হ'ব নোৱাৰে। আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ তৰফৰ পৰা আপোনালোকক আহ্বান জনাইছোঁ যে অনতিবিলম্বে মূল্যবৃদ্ধি হ্ৰাস কৰিব লাগে। এইখন অসমত এতিয়া সাধাৰণ জনতাই দুবেলা দুমুঠি খাই জীয়াই থকাৰ পৰিৱেশ নোহোৱা হৈ গৈছে। গতিকে আপোনালোকৰ কথা বতৰাবোৰ সংযম কৰক, আৰু আপোনালোকৰ আমোলা মন্ত্ৰীয়ে মূল্যবৃদ্ধি ৰোধ কৰিব নোৱাৰাটো আচলতে একেবাৰে চূড়ান্ত বিফলতা, আৰু এই বিফলতাই আপোনালোকৰ অনাগত দিনত বিফলতাই আপোনালোকক যথেষ্ট ক্ষতি কৰিব, কাৰণ সাধাৰণ ৰাইজ এতিয়া মূল্যবৃদ্ধিৰ কাৰণে অতিষ্ঠ হৈ গৈছে। গতিকে আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ তৰফৰ পৰা পুনৰবাৰ আহ্বান জনাইছোঁ এই মুখ্যমন্ত্ৰীজনক, অসম চৰকাৰক, যাতে মূল্যবৃদ্ধি ৰোধ কৰি সাধাৰণ জনতাক দুবেলা দুমুঠি খাই থকাৰ এটা পৰিৱেশ সৃষ্টি কৰি দিয়ে যেন। ধন্যবাদ, জয় অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে মূল্যবৃদ্ধিৰ ওপৰত কথা ক'বলৈ গৈ শাক পাচলিৰ দামৰ ক্ষেত্ৰত মিয়াসকল দায়ী বুলি কৈছে। ঠিকে আছে, আমি ধৰি ল'লোঁ যে শাক পাচলিৰ দামৰ ক্ষেত্ৰত মিয়াসকল দায়ী। ডিজেল পেট্ৰল দাম বঢ়াৰ কাৰণে কোনে দায়ী? মিয়াসকল দায়ী নেকি? ৰন্ধন গেছৰ দাম বঢ়াৰ ক্ষেত্ৰত কোনে দায়ী? মিয়াসকল দায়ী নেকি? আজি এইখন চৰকাৰ অহাৰ আগতে ৰন্ধন গেছৰ দাম আছিল 450 টকা, এতিয়া সেই ৰন্ধন গেছৰ দাম পালেগৈ 1100 টকা। গতিকে প্ৰতিটো ডিপাৰ্টমেণ্টত, প্ৰতিটো ছেক্টৰ শাক পাচলিৰ পৰা অত্যাৱশ্যকীয় সকলো সামগ্ৰীৰ ওপৰত দাম বাঢ়িছে। গতিকে কেৱল মিয়াসকলৰ ওপৰত দোষাৰোপ কৰি এই চৰকাৰখনে তেওঁলোকে কি বুজাব বিচাৰিছে? গতিকে আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ তৰফৰ পৰা এই কথা বতৰাবোৰক ধিক্কাৰ দিছোঁ। এনেকুৱা কথা বতৰা আচলতে কোনো কাৰণতে গ্ৰহণযোগ্য নহয়। মূল্যবৃদ্ধি হ্ৰাস কৰিব নোৱাৰাটো চৰকাৰৰ বিফলতা, আৰু এই বিফলতা ঢাকিবৰ কাৰণে তেওঁলোকে অন্য এটা জনগোষ্ঠীক তেওঁলোকে দোষাৰোপ কৰিছে। এইখন আপোনালোকৰ চৰকাৰ চলি আছে, এইখন আপোনালোকৰ চৰকাৰ চলি আছে, এইখন মিয়াৰ চৰকাৰ নহয়, এইখন বিজেপি চৰকাৰ চলি আছে। ইয়াত যদি কোনোবা জনগোষ্ঠীয়ে মূল্য বৃদ্ধি কৰিছে, সেই মূল্য বৃদ্ধি কমোৱাটো আপোনালোকৰ দায়িত্ব। আপোনালোকে মূল্য বৃদ্ধি কমাব পাৰে, আপোনালোকৰ দায়িত্ব আছে, কিন্তু আপোনালোকে সেই নকৰি আপোনালোকে কৈ দিলে যে তেওঁলোকে মূল্য বৃদ্ধি কৰিছে। গতিকে তেনেকুৱা কথা বতৰাবোৰ আচলতে কোনো কাৰণতে গ্ৰহণযোগ্য হ'ব নোৱাৰে। আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ তৰফৰ পৰা আপোনালোকক আহ্বান জনাইছোঁ যে অনতিবিলম্বে মূল্যবৃদ্ধি হ্ৰাস কৰিব লাগে। এইখন অসমত এতিয়া সাধাৰণ জনতাই দুবেলা দুমুঠি খাই জীয়াই থকাৰ পৰিৱেশ নোহোৱা হৈ গৈছে। গতিকে আপোনালোকৰ কথা বতৰাবোৰ সংযম কৰক, আৰু আপোনালোকৰ আমোলা মন্ত্ৰীয়ে মূল্যবৃদ্ধি ৰোধ কৰিব নোৱাৰাটো আচলতে একেবাৰে চূড়ান্ত বিফলতা, আৰু এই বিফলতাই আপোনালোকৰ অনাগত দিনত বিফলতাই আপোনালোকক যথেষ্ট ক্ষতি কৰিব, কাৰণ সাধাৰণ ৰাইজ এতিয়া মূল্যবৃদ্ধিৰ কাৰণে অতিষ্ঠ হৈ গৈছে। গতিকে আমি সদৌ অসম গৰিয়ামৰীয়া দেখি জাতীয় পৰিষদৰ তৰফৰ পৰা পুনৰবাৰ আহ্বান জনাইছোঁ এই মুখ্যমন্ত্ৰীজনক, অসম চৰকাৰক, যাতে মূল্যবৃদ্ধি ৰোধ কৰি সাধাৰণ জনতাক দুবেলা দুমুঠি খাই থকাৰ এটা পৰিৱেশ সৃষ্টি কৰি দিয়ে যেন। ধন্যবাদ, জয় অসম।